নমস্কাৰ বন্ধুসকল, বিজনেছ লাইন চেনেলত আপোনালোকে স্বাগতম জনাইছোঁ। এই আপোনালোকে দেখা পাই আছে, ইয়াত মই 15 দিনমান আগত এৰি দিছিলোঁ ইয়াত 30 পিচ মুৰ্গীৰ পোৱালি, আৰু ইয়াত আছে 30 পিচ মুৰ্গীৰ পোৱালি। তো ইয়াৰ ডাঙৰ মুৰ্গীটো মানে বেলেগত আছে, মাত্ৰ আজি এৰি দিছোঁ। সেয়া এইটো আজি নাৰাখা হৈছে, এনেকুৱা একদিন দুদিন ৰাখিলে এই এনেকুৱাকৈ কমপ্লিট ৰাখিব। এই দেখা হৈছে এনেকৈ পুহিলে দানা খৰচ বহুত কম লাগে, আপোনাৰ 20% 25% এনেকুৱা দানা লাগে, ইয়াতকৈ বেছি দানা নালাগে। কমপ্লিট দানা খৰচ ইহঁতে বাহিৰৰ পৰা যোগায় আৰু বাহিৰৰ পৰা খায়। নহ'লে আপোনালোকে যদি এই ধৰণে লোকেল মুৰ্গী পালন কৰে, মানে 50 পিচ মুৰ্গী পোৱালি যদি এটা মুৰ্গীৰ লগত এৰি দিয়ে, যদি আপোনাৰ জাগা আছে, তামোল বাগান আছে বা বাউণ্ডাৰী আছে, তাতে এৰি দিব পাৰে। তাতে এৰি দিলে আপোনাৰ দানা খৰচ বহুত কম লাগিব। আৰু বন্ধুসকল, দানা খৰচ যদি কম লাগে আপুনি তেতিয়াহে লাভৱান হ'ব পাৰিব। আৰু যদি আপুনি কমপ্লিট কোম্পানীৰ ফিড দিয়ে, কোম্পানীৰ ফিড দিলে আপুনি লাভৱানটো কম হ'ব। আৰু আজিকালি গমেই পাইছে লোকেল মুৰ্গীৰ চাহিদা বহুত বাঢ়ি আহিছে। এতিয়া আমাৰ এইখিনিত বেপাৰীয়ে লৈ আছে 450 টকা কেজি, আৰু যিসকলে কাটি বিক্ৰী কৰি আছে 450-480 টকাকৈ বিক্ৰী কৰি আছে। আৰু ব্ৰইলাৰ মুৰ্গীটো বন্ধই হৈ গৈছে কমপ্লিট আমাৰ এইখিনিত, লোকেলৰ চাহিদাটো বেছি বাঢ়ি আছে। নহ'লে আপোনালোকে যদি লোকেল মুৰ্গীৰ ফাৰ্ম কৰিব বিচাৰে, যদি আপোনাৰ তামোল বাগান আছে বা জাগা আছে বেছি বা বাউণ্ডাৰী আছে, তেনেহ'লে লোকেল মুৰ্গী পুহিব পাৰে, মানে দানা খৰচ বহুত কম। আৰু যদি আপোনালোকে কমপ্লিট মানে কোম্পানীৰ দানা দি পুহিব বিচাৰে তেতিয়াও পুহিব পাৰিব, আপোনাৰ প্ৰফিটটো কম হ'ব। আৰু যদি বাহিৰত এৰি দিয়ে আপোনাৰ প্ৰফিটটো বেছি হ'ব, আপোনাৰ দানা খৰচ বহুত কম। আৰু এইখিনি বাহিৰৰ পৰা খাই বৈ আহিল, আৰু ইয়াত ধানৰ মল আছে এই বস্তাটোত, সেইটোৱেই খুচৰি আছে। আপোনালোকে পাইছে ইয়াত 15 দিনৰ পোৱালি বহুত ডাঙৰ হৈছে। ইয়াক মই দিনত 1 পোৱামান দানা যায়, ৰাতিপুৱা 150 গ্ৰামমান দিওঁ আৰু সন্ধিয়া সময়ত 150 গ্ৰামমান দানা দিওঁ, সেইখিনিতে চলি যায়। আৰু ইয়াতে কমপ্লিট বাহিৰৰ পৰা দানা খাই থাকে। এইকেইটা লাহে লাহে যাব আৰু এই জংঘলফালে। এতিয়া আমাৰ এইখিনিত এৰিয়া বেছি আছে, আমি মুৰ্গীৰ লগত এৰি দি পুহিব পাৰি। মুৰ্গীৰ লগত এৰি দিলে আমাৰ বহুত কম হয় দানা খৰচ। তেনেকল যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিছে। আৰু যদি লোকেল মুৰ্গী পালন কৰিব বিচাৰে মোৰ লগত যোগাযোগ কৰিব, যদি লোকেল মুৰ্গীৰ পোৱালি লাগে। আৰু যদি এই চেনেলটোত নতুন, চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন নটিফিকেশ্যনটো টিপি দিব। ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে।